বাবে অনন্য আছিল অসমত আন্ধাৰৰ কলীয়া ডাৱৰ আঁতৰাই অৰ্থনীতিক পুনৰ উত্থানৰ সুৰুজ হিচাপে টাটা গ্ৰুপে জাগিৰোডত সাতাইশ হাজাৰ কোটি টকা ব্যয়েৰে চেমি কণ্ডাক্টৰ এচেম্বলি টেষ্ট মাৰ্কেটিং এণ্ড পেকেজিং এ টি এম পি স্থাপনৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰে অসমৰ দীৰ্ঘকালীন ইতিহাসত কোনো দিনে সাতাইশ হাজাৰ কোটি টকাৰ বিনিয়োগ হোৱা নাছিল যোৱা আঠসত্তৰটা বছৰৰ ইতিহাসত টাটা গ্ৰুপে সাতাইশ হাজাৰ কোটি টকা ব্যয় কৰিবলৈ আগবাঢ়ি অহাটোৱে অসমবাসী ৰাইজৰ বাবে অনন্য গৌৰৱ কঢ়িয়াই আনিছে আজিৰ এই সুন্দৰ দিনটোত মই অসমৰ অৰ্থনৈতিক পুনৰ উত্থানৰ বাটকটীয়া হিচাপে টাটা ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী সফল হওক তাৰ বাবে মই আকৌ এবাৰ নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা কৰিম এই বছৰত তৃতীয়টো অনন্য প্ৰাপ্তি আছিল গুৱাহাটী ৰিং ৰোড পৰিযোজনাৰ স্বীকৃতি পলাশবাৰী শুৱালকুছি গুৱাহাটী উত্তৰ গুৱাহাটী মাজুলী কমলাবাৰী কমলাবাৰী নিমাতী ঘাট এই দলংসমূহৰ নিৰ্মাণৰ কাম চলি থকাৰ মাজতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই নাৰেংগী কুৰুৱাক সংলগ্ন কৰি গুৱাহাটী ৰিং ৰোড পৰিযোজনাৰ স্বীকৃতি দিলে মই বিশ্বাস কৰোঁ এনেধৰণৰ মূলধনী বিনিয়োগে আমাৰ ৰাজ্যখনক এক নতুন জীৱন দিব এক নতুন প্ৰাণ দিব মই সঁচাকৈয়ে অত্যন্ত আনন্দিত যে টাটাৰ ছেমি কণ্ডাক্টৰ গুৱাহাটী ৰিং ৰোড ৰিং ৰোডৰ দৰে পৰিযোজনা আজি আমাৰ কাৰ্যকালৰ সময়ছোৱাতে স্বীকৃতি লাভ কৰিবলৈ সক্ষম হৈছে মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ নেতৃত্বত আজি বিশ্ব মস্নদত ভাৰতৰ প্ৰগতি যাত্ৰা অপ্ৰমা গতিত আগুৱাই গৈছে দুহেজাৰ সাতচল্লিশ চনত আমাৰ দেশ স্বাধীনতাৰ শততম বৰ্ষত যেতিয়া ভৰি দিব ভাৰতক এখন উন্নত ৰাজ্য ৰাষ্ট্ৰলৈ ডেভেলপ নেশ্যনলৈ ৰূপান্তৰ কৰাৰ বজ্ৰ কঠোৰ সংকল্প মোদী ডাঙৰীয়াই গ্ৰহণ কৰিছে এই মহৎ স্বপ্নক আগুৱাই লৈ যাবলৈ আমি বৰ্তমান সময়ত অমৃত কালৰ মাজেৰে যাত্ৰা কৰিছো আমাৰ সপোন হৈছে স্বাধীনতাৰ এশ বছৰ পূৰ্ণ কৰা দিনটোত আমাৰ দেশখন যাতে বিশ্বৰ এখন অগ্ৰণী অৰ্থনীতিত পৰিণত হয় সমগ্ৰ দেশৰ সামগ্ৰিক প্ৰচেষ্টা আৰু সুস্থ অৰ্থনৈতিক নীতিৰ প্ৰতি দেশবাসীৰ অটল সংকল্পৰ সহায়ত আমি এই লক্ষ্যত উপনীত হ'ব পাৰিম বিশ্বৰ অন্যতম অৰ্থনৈতিক শক্তিৰূপে আত্মপ্ৰকাশ কৰাৰ বাবে অমৃত কালৰ পৰৱৰ্তী দুটা দশকে আমাৰ দেশৰ সন্মুখত এক বিৰল সুযোগ দাঙি ধৰিছে যদি আমি আঠ শতাংশ হাৰত আমাৰ মুঠ ঘৰুৱা উৎপাদন বৃদ্ধি কৰো ভাৰতবৰ্ষ এশ বছৰ পূৰ্তি হোৱা দিনটোত পঁচপন্ন ট্ৰিলিয়ন ডলাৰৰ অৰ্থনীতিত পৰিণত হোৱাটো অৱধাৰিত এতিয়া ই আমাৰ কল্পনা নহয় এই লক্ষ্যত পূৰ্তি পাবলৈ ই আমাৰ এক সংকল্প আৰু মই বিশ্বাস কৰো আমি আঠ শতাংশ ঘৰুৱা উৎপাদন বৃদ্ধিৰ লক্ষ্যৰে দুই হাজাৰ সাতচল্লিছ চনত ভাৰতক আমি এখন বিকশিত পঁচপন্ন ট্ৰিলিয়ন ডলাৰৰ ৰাষ্ট্ৰলৈ আমি ৰূপান্তৰ কৰিম দুহেজাৰ চৈধ্য চনৰ পিছত ভাৰতত অৰ্থনৈতিক বিকাশে এক নতুন ৰূপ পাইছে দুহেজাৰ দুইৰ পৰা দুই হাজাৰ তেৰ চনত ভিতৰত এই দহ বছৰ কালত ভাৰতৰ বিকাশৰ গড় আছিল এক দশমিক তিনি শতাংশ দুই হাজাৰ চৈধ্য চনৰ পিছত বিকাশৰ গড় দুই দশমিক সাত সাত শতাংশলৈ বৃদ্ধি পাইছে ভাৰতৰ অৰ্থনৈতিক উন্নয়নে ভাৰতীয়সকলৰ আত্মবিশ্বাস ঘূৰাই অনাত বিশ্বৰ অৰিহণা যোগাব ভাৰতে বিশ্বৰ আগশাৰীৰ অৰ্থনীতিৰ মাজত নিজৰ উচিত স্থান নিশ্চিত কৰাৰ লগে লগে হিন্দু ৰেট অফ গ্ৰথ বা হিন্দুসকলৰ অৰ্থনৈতিক হাৰৰ অপমানজনক অভিধাৰৰো ওৰ পৰিব ঊনৈশশ আঠসত্তৰ চনত এই অভিধাৰ সৃষ্টি কৰিছিল মাক্সবাদী অৰ্থনীতি বিদ ৰাজকৃষ্ণই ঊনৈশশ পঁচপন্ন চনৰ পৰা ভাৰতীয় অৰ্থনীতিৰ লেহেমীয়া বৃদ্ধিৰ হাৰক উপলুঙা কৰি প্ৰথম এই অভিধাৰ তেখেতে উদ্ভাৱন কৰিছিল স্বাধীনতাৰ প্ৰথম তিনিটা দশকত ভাৰতৰ অৰ্থনীতি চাৰি শতাংশতকৈও কম হাৰত বৃদ্ধি পাইছিল আৰু ৰাজকৃষ্ণই ইয়াক হিন্দু বৃদ্ধিৰ হাৰ বুলি উপলুঙা কৰিছিল মই বিশ্বাস কৰোঁ আজি আমাৰ দেশ যি ধৰণে অৰ্থনৈতিক উন্নয়নৰ দিশত গতি কৰিছে ৰুচিয়া ইউক্ৰেইন ইজৰাইল ইৰাণ এই সমগ্ৰ বিশ্ব পৰিঘটনাৰ পিছতো যি ধৰণে অৰ্থনৈতিক উত্থানৰ মানদণ্ড অব্যাহত ৰাখিছে মই বিশ্বাস কৰো সি আমাক দুই হাজাৰ সাতচল্লিশ চনত আমাৰ লক্ষ্যপ্ৰাপ্তিৰ ফালে আগবঢ়াই লৈ যাব প্ৰাচীন ভাৰতৰ কৌতিল্য অৰ্থশাস্ত্ৰ আৰু থিৰুকুলৰ দৰে পুৰাত পৰম্পৰাত শিপাই থকা হৈছে ই আমাৰ ঐতিহ্যৰ এক অপৰিহাৰ্য অংগ ভাৰতৰ অৰ্থনৈতিক পুনৰদ্ধাৰৰ লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আমাৰ সাংস্কৃতিক ঐতিহ্যো ঐতিহ্য উভতাই অনাৰ ক্ষেত্ৰত সমস্ত শক্তি বিনিয়োগ কৰিছে অযোধ্যাত ৰাম মন্দিৰৰ উত্থান ই ভাৰতৰ সভ্যতা সংস্কৃতিৰ পুনৰ উত্থানৰ এক উজ্জ্বল উজ্জ্বল উদাহৰণ ভাৰতৰ অমৃত কালত ভাৰতৰ অৰ্থনীতি যেনেকে আগবাঢ়ি গৈছে আমাৰ ৰাজ্যখনেও সেই সোণসেৰিয়া যাত্ৰাত আজি নিজকে যোগদান কৰিবলৈ সক্ষম হৈছে দুহেজাৰ চৌব্বিছ চনত ভাৰতৰ যিকেইখন ৰাজ্যই তেওঁলোকৰ বিত্তীয় ক্ষেত্ৰত উন্নতি অব্যাহত ৰাখিছিল তাৰ ভিতৰত অসম আছিল অন্যতম ভাৰতৰ হিচাপ নিয়ন্ত্ৰক আৰু মহালেখা পৰীক্ষকে প্ৰকাশ কৰা আন এডিটেড প্ৰাককলনৰ পৰা অনুমান কৰা হৈছে যে এই ৰাজ্যসমূহৰ বিত্তীয় ঘাটি বাজেটত নিৰ্ধাৰিত ন দশমিক এক লাখ কোটি টকাতকৈ আঠ দশমিক ছয় শতাংশ কম আছিল অৰ্থাৎ ৰাজ্যসমূহৰ বিত্তীয় ঘাটিৰ পৰিমাণ তিনি দশমিক এক শতাংশৰ তুলনাত মুঠ ঘৰুৱা উৎপাদনৰ দুই দশমিক আঠ শতাংশলৈ হ্ৰাস পাইছিল আমাৰ চৰকাৰে মূলধনী ব্যয়ৰ ওপৰত গুৰুত্ব দিয়াৰ লগে লগে আমাৰ ব্যয়ৰ মানদণ্ড উন্নত কৰাৰ ওপৰত গুৰুত্ব দিছিল মই অসমবাসী ৰাইজক গৌৰৱেৰে সৈতে ক'ব বিচাৰো যে দুই হাজাৰ তেইছ চৌব্বিছ বৰ্ষত ৰাজ্যৰ ঘৰুৱা উৎপাদনৰ ক্ষেত্ৰত অসমে তেৰ দশমিক ন শতাংশ আৰু জনমুৰি আইৰ ক্ষেত্ৰত বাৰ দশমিক চৌৰা চৌৰাশী শতাংশ বৃদ্ধি লিপিবদ্ধ কৰি দেশৰ প্ৰথম পাঁচখন দ্ৰুত বিকাশীল ৰাজ্যলৈ পৰিণত হবলৈ সক্ষম হৈছে দুই হাজাৰ একৈশ চনৰ তুলনাত দুই হাজাৰ চৌবিশ চনত অসমত বেংকত জমা হোৱা ধনৰ পৰিমাণ এক দশমিক তেসত্তৰ লাখ কোটিৰ পৰা বৃদ্ধি হৈ দুই দশমিক চৌব্বিছ লাখ কোটি টকা পাইছেগৈ তিনি বছৰত আমি ত্ৰিশ শতাংশ বৃদ্ধিৰ হাৰ লিপিবদ্ধ কৰিব পাৰিছো বেংকসমূহে আগবঢ়োৱা ঋণৰ পৰিমাণ আশী হাজাৰ আঠশ এসত্তৰ কোটি টকাৰ বিপৰীতে এই বছৰ এক লাখ সাতাইছ কোটি টকালৈ বৃদ্ধি পাইছে দুই হাজাৰ চৌব্বিছ বৰ্ষত বেংকত জমা বৃদ্ধিৰ হাৰ এশ ছয় শতাংশত লিপিবদ্ধ হোৱাৰ বিপৰীতে ঋণ বৃদ্ধিৰ হাৰ এশ ঊনৈশ শতাংশলৈ বৃদ্ধি পাইছে অৰ্থনৈতিক সমীক্ষাৰ আন এটা যোগাত্মক দিশ আছিল যে দুই হাজাৰ বাইছ তেইছ বৰ্ষৰ পৰা দুই হাজাৰ তেইছ চৌব্বিশ বৰ্ষলৈ অসমৰ নিবনুৱাৰ হাৰ আঠ শতাংশৰ পৰা কমি গৈ ছয় দশমিক এক শতাংশ পাইছেগৈ স্বাস্থ্য খণ্ডটো অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদনে এক উজ্জ্বল চিত্ৰ প্ৰতিফলিত কৰিছে শিশুৰ মৃত্যুৰ হাৰৰ ক্ষেত্ৰত এহেজাৰ শিশুৰ বিপৰীতে দুহেজাৰ পোন্ধৰ চনত সাতচল্লিশ দশমিক ছয়টা শিশুৰ মৃত্যুৰ বিপৰীতে দুই হাজাৰ একৈশ চনত এই হাৰ একচল্লিশ দশমিক নটালৈ হ্ৰাস পাইছে এনেদৰে পাঁচ বছৰৰ অনুৰ্ধ শিশুৰ মৃত্যুৰ হাৰ এই সময়ছোৱাত ছাপন্ন দশমিক পাঁচৰ পৰা হ্ৰাস হৈ ঊনচল্লিশ দশমিক এক শতাংশ হৈছেগৈ যোৱা কেইদিনমান আগতে নীতি আয়োগে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লৰ ওপৰত ৰাজ্যসমূহৰ তুলনামূলক সমীক্ষা প্ৰকাশ কৰিছে এই প্ৰতিবেদন অনুসৰি অসমে পয়ষষ্ঠি শতাংশ গড় স্ক'ৰ লাভ কৰি দেশৰ আগশাৰীৰ ফ্ৰণ্ট ৰাণাৰ ৰাজ্য হিচাপে থিয় দিছে দুহেজাৰ ওঠৰ চনত গড় স্ক'ৰ ঊনপঞ্চাশেৰে অসম এছপায়াৰেঞ্চ শ্ৰেণীত অন্তৰ্ভুক্ত আছিল কিন্তু বিগত পাঁচ বছৰৰ অথক পৰিশ্ৰম আৰু অৰ্থনৈতিক বিকাশ সামাজিক ন্যায় ষোল্ল পইণ্ট গড় স্ক'ৰ বৃদ্ধিৰে অসমক এইবাৰ আগশাৰী ৰাজ্যলৈ পৰিণত কৰিলে নীতি আয়োগৰ প্ৰতিবেদনে স্পষ্টভাৱে উল্লেখ কৰিছে যে বিগত নটা বছৰত অসমত আশী লাখৰো অধিক লোক দৰিদ্ৰতাৰ কৰাল গ্ৰাসৰ পৰা মুক্তি হৈছে নীতি আয়োগৰ প্ৰতিবেদনত ভাৰতবৰ্ষৰ বহুমাত্ৰিক দৰিদ্ৰতাৰ শেহতীয়া তথ্য অনুসৰি অসমৰ দৰিদ্ৰ লোকৰ সংখ্যা দুহেজাৰ তেৰ চৈধ্য চনৰ বিপৰীতে ছয়ত্ৰিশ দশমিক সাতান্নব্বৈ শতাংশলৈ শতাংশৰ পৰা চৈধ্য দশমিক সাতচল্লিশ শতাংশলৈ হ্ৰাস পাইছে এয়া নিশ্চিতভাৱে এখন উজ্জীৱিত অসমৰ পৰিচয় মই আজি এই তিৰংগ পতাকাৰ তলত থিয় হৈ সাহসেৰে ক'ব পাৰোঁ অৰ্থনীতি সামাজিক ৰাজনৈতিক শান্তি এই আটাইবোৰ মানদণ্ডৰে যদি তিনিটা বছৰত আমি অসমক যোৱা পয়সত্তৰ বছৰৰ লগত তুলনা কৰোঁ এই তিনিটা বছৰ আছিল অসমৰ বাবে অনন্য প্ৰাপ্তিৰ বছৰ সোণসেৰিয়া বছৰ অৰ্থনৈতিক পুনৰ উত্থানৰ বছৰ ভাৰতৰ পাঁচখন বিকশিত ৰাজ্যৰ এখন হোৱাৰ বাবে অসমৰ অশ্বমেদ ঘোঁৰাৰ দৌৰ মই আজিৰ দিনটোত ৰাইজক আহ্বান জনাম শান্তি শৃংখলা আন্দোলন বিবৰ্জিত পৰিৱেশ এই সকলোবোৰৰ বাবে আজি অসম এখন বিকশিত ৰাজ্যলৈ পৰিণত হোৱাৰ পথত আগবাঢ়িছে ৰাজনৈতিক চিন্তা অবিহনে ৰাজনৈতিক পাৰ্থক্য অবিহনে অসম মাতৃক শান্তিৰ দ্বীপলৈ পৰিৱৰ্তন কৰা অসম মাতৃক সমৃদ্ধিৰ এক নতুন যুগলৈ লৈ যোৱা আমাৰ দায়িত্ব আমাৰ স্বদেশ আৰু আমাৰ স্বজাতিক বিশ্বৰ বুকুত গৌৰৱেৰে প্ৰতিষ্ঠা কৰা প্ৰতিজন অসমবাসীৰ দায়িত্ব আৰু কৰ্তব্য ভাৰতবৰ্ষৰ বোজা হৈ নাথাকি ভাৰতবৰ্ষৰ উন্নয়নত এখন পৰমুখাপেখী ৰাজ্য হৈ নাথাকি দিল্লীৰ ওচৰত ভিক্ষাৰ টোপোলা ভিক্ষাৰ হাত আগবঢ়াই নিদি সাহসেৰে আত্মবিশ্বাসেৰে এখন নতুন অসম নিৰ্মাণ আমাৰ সংকল্প অসমত প্ৰতিটো দুৰ্যোগ হলেই দিল্লীৰ ওচৰত হাত পতাৰ প্ৰৱণতাৰ বিপৰীতে সাহসেৰে আমি অসমক নিৰ্মাণ কৰাৰ সংকল্প লৈছো দুহেজাৰ পাঁচশ চনত অসমত বানপানীৰ সময়ত চাৰে তিনিশ মথাউৰি ভঙাৰ বিপৰীতে এইবাৰ আমি এই মথাউৰি ভঙা মাত্ৰ পাঁচটালৈ কমাই আনিবলৈ সক্ষম হৈছোঁ বছৰ বছৰ ধৰি মেৰামতিৰ অপেক্ষাত থকা মথাউৰিবোৰৰ বিপৰীতে এমাহৰ ভিতৰতে বানপানীত ভাঙি যোৱা মথাউৰি নিৰ্মাণ কৰি এখন আমি আত্মবিশ্বাসী অসমৰ আজি পৰিচয় বিশ্বৰ বুকুত দাঙি ধৰিছো বানপানী হলেই দিল্লীৰ ওচৰত টকা পইচাৰ বাবে হাত হাত আগবঢ়োৱাৰ বিপৰীতে আমি অসমক এখন আত্মগৌৰৱী ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিবলৈ আজি আমি সক্ষম হৈছো অসমৰ এই সোণসেৰীয়া যাত্ৰা অব্যাহত থাকক তাক মই আজিৰ দিনটোত কামনা কৰিম শ্ৰদ্ধা ৰাইজ এক লাখ নিযুক্তি কাৰোবাৰ বাবে নিৰ্বাচনী চমক আছিল নিৰ্বাচনৰ সময়ত মই যেতিয়া অসমৰ প্ৰান্তে প্ৰান্তে চুকে কোনে ৰাজহুৱা সভাত উল্লেখ কৰিছিলো যে আমাৰ চৰকাৰে এক লাখ নিযুক্তি দিব সেই সময়ত কোৱা হৈছিল ই নিৰ্বাচনী চমক ই নিৰ্বাচনী ভেলকি বাজি শ্ৰদ্ধা ৰাইজ আজি আপোনালোকৰ সন্মুখত থিয় হৈ মই গৌৰৱেৰে সৈতে কব খুজিছো আৰু মাত্ৰ নশ তিনিটা নিযুক্তি হলেই আমি এক লাখ নিযুক্তিৰ সেই মাইলৰ খুটাত গৈ আমি থিয় হম এখন গৌৰৱী অসমৰ আজি আমি পৰিচয় ভাৰতবৰ্ষত নিৰ্মাণ কৰিম শ্ৰদ্ধা ৰাইজ আপোনালোকে আশীৰ্বাদ কৰিব এক লাখৰ দেওনা পাৰ হৈ গৈ এতিয়া চৰকাৰী নিযুক্তিক ডেৰ লাখলৈ লৈ যোৱাৰ বাবে আমি ধাৱমান হবলৈ সংকল্প গ্ৰহণ কৰিছো অসমত আজি এনে এখন চৰকাৰ আজি আমি দিবলৈ চেষ্টা কৰিছো যে নিৰ্বাচনৰ সময়ত কোৱা প্ৰতিটো কথাই যাতে বাস্তৱত ৰূপায়িত হয় ৰাজনীতি কৰা লোকসকলৰ বাবে আমি যাতে এটা নতুন পৰম্পৰাৰ সৃষ্টি কৰিব পাৰোঁ বিভিন্ন ফালৰ পৰা অহা ব্যক্তিগত আক্ৰমণ আৰু বিভিন্ন ফালৰ পৰা অহা ৰাজনৈতিক আক্ৰমণৰ পিছতো মই মোৰ প্ৰতিশ্ৰুতিত অটল হৈ থিয় হৈ আছোঁ যে ৰাজ্যবাসীক দিয়া প্ৰতিটো প্ৰতিশ্ৰুতি আমাৰ কাৰ্যকালৰ ভিতৰতে আমি ৰূপায়ণ কৰিম আজি বিৰোধী দলেই হওক আমাক সমালোচনা কৰা ব্যক্তিসকলেই হওক চৰকাৰৰ কোনো এখন আঁচনিতে ভুল উলিয়াবলৈ সক্ষম হোৱা নাই আমাৰ দুখ এটাই যে আমি কিহৰ বাবে অসমক এই ধৰণে বিকাশৰ গতিলৈ লৈ গৈছো বুদ্ধিজীৱীসকলে আমাক সমালোচনা কৰে যে ইমান স্পীডত কিয় গতি ইমান তীব্ৰ কিয় মই এটাই উত্তৰ দিম মোৰ জীৱন কালতে আমাৰ জীৱন কালতে আমি বিচাৰো আমাৰ অসম ভাৰতৰ পাঁচখন বিকশিত ৰাজ্যৰ ভিতৰত এখন হওক গতি থমকি ৰব নোৱাৰে গতি তীব্ৰতৰৰ পৰা তীব্ৰতৰ হ'ব লাগিব আকাশ চোৱাৰ সপোন আমাৰ থাকিব লাগিব শ্ৰদ্ধাৰ ৰাইজ জাতি মাটি ভেটি ৰক্ষাৰ বাবে আমি আজি এক বিশাল সংগ্ৰামত আমি নিজকে লিপ্ত কৰিছোঁ মই নিজেও জানো অসমত জনসংখ্যাৰ যি পৰিৱৰ্তন হৈছে জনগাঁথনিৰ যি পৰিৱৰ্তন হৈছে এই পৰিৱৰ্তনে অসমৰ খিলঞ্জীয়া লোকক আজি এক ৰক্ষণামত্তক পৰিৱেশলৈ ঠেলি দিছে আজি বাৰখন তেৰখন জিলাত আমি সংখ্যালঘুত পৰিণত হৈছোঁ আজি আমাৰ ৰাজ্যৰ চাৰিওফালে শক্তিশালী চৰকাৰ এখন নাথাকিলে প্ৰতিটো দিনতেই খিলঞ্জীয়া লোকসকলে বিপদৰ সন্মুখীন হৈছে মই বিশ্বাস কৰো মই সুৰজৰ পোহৰ নহয় সুৰজৰ দৰে মোৰ শৰীৰত পোহৰ নাই কিন্তু এডাল মমৰ দৰে শেষ হৈ নোযোৱালৈকে অসমৰ খিলঞ্জীয়া লোকসকলৰ আশাৰ সেই দীপ্তমান পোহৰ হৈ মই জীয়াই থাকিব বিচাৰো আৰু সেইবাবে অনাগত দিনটোত আমি কেইবাটাও নতুন প্ৰচেষ্টা হাতত ল'ব খুজিছোঁ অবিভক্ত গোৱালপাৰা জিলাত যাতে কোনো কাৰণতে জনজাতীয় অনুসূচিত জাতি আৰু অন্যান্য পিছপৰা জাতিৰ মাটিৰ বিক্ৰী আন সম্প্ৰদায়ৰ ওচৰলৈ যাব নোৱাৰে তাৰ বাবে আমি এখন কঠোৰ ৰাজহ আইন অনাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এই সিদ্ধান্তই অবিভক্ত গোৱালপাৰা জিলাৰ কোচ ৰাজবংশী নাথ সূত্ৰধাৰ বড়ো ৰাভা সকলো জনগোষ্ঠীৰ ভূমিৰ অধিকাৰক সুৰক্ষিত কৰিব বিধানসভাৰ এই অধিৱেশনতে আমাৰ সাংস্কৃতিক পীঠস্থান বৰপেটা মাজুলী আৰু বটদ্ৰবাৰ ভূমি কোনো কাৰণতে যাতে আন সম্প্ৰদায়ৰ হাতলৈ যাব নোৱাৰে তাৰ বাবেও এখন কঠোৰ ৰাজহ আইন অনাৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ মাইক্ৰ ট্ৰাইবেল বেল বিষ্ণুৰাম মেধি আৰু লোকপ্ৰিয় গোপীনাথ বৰদলৈ অসমত ট্ৰাইবেল বেল্ট এন ব্লক গঠন কৰিছিল কিন্তু ট্ৰাইবেল বেল্ট আৰু ব্লকৰ বাহিৰত থকা জনজাতীয় লোকসকলক ভূমিৰ সুৰক্ষা দিবলৈ আমি মাইক্ৰ ট্ৰাইবেল বেল্ট গঠনৰ সিদ্ধান্ত গ্ৰহণ কৰিছো এটা সম্প্ৰদায়ৰ পৰা আন এটা সম্প্ৰদায়লৈ ভূমি হস্তান্তৰ যাতে অতি সহজে হব নোৱাৰে আমাৰ হাতত থকা শেষ মাটিখিনিও যাতে আমি ৰক্ষা কৰিব পাৰোঁ তাৰ বাবেও আন এখন আইন অনাৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছো স্বাধীনতা দিৱসৰ তিৰংগ পতকাৰ তলত থিয় হৈ আমি মিছন বসুন্ধৰাৰ তৃতীয় সংস্কৰণ আমি দুই অক্টোবৰৰ পৰা আৰম্ভ কৰাৰ সিদ্ধান্তও আজি আমি ঘোষণা কৰিছো এই মিছন বসুন্ধৰাৰ সময়ত গুৱাহাটীৰ পাহাৰত বাস কৰা লোকসকলক মাটি যাতে আমি হস্তান্তৰ কৰিব পাৰোঁ সেয়েহে চৰকাৰলৈ দিবলগীয়া প্ৰিমিয়াম আমি নাটকীয়ভাৱে ড্ৰামাটিকেলি ৰিডিউচ কৰাৰ বাবে হ্ৰাস কৰাৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এটাই মাত্ৰ স্বত্ব থাকিব গুৱাহাটীৰ মাটি সিয়েই পাব যি খিলঞ্জীয়া হ'ব যি খিলঞ্জীয়া লোক তেওঁলোকেহে এই মাটিৰ অধিকাৰ পাব ইয়াৰ লগে লগে আমাৰ অসমৰ চাহ বাগিচাসমূহৰ লাইনৰ মাটি যাতে আমি চাহ বাগিচাৰ শ্ৰমিকসকলক উভতাই দিব পাব পাৰোঁ তাৰ বাবেও এটা দীৰ্ঘম্যাদী কামৰ আৰম্ভণি আমি এই বছৰৰ পৰা কৰিব বিচাৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ মিছন বসুন্ধৰাৰ সময়ত আমাৰ নামঘৰ আমাৰ বিদ্যালয় আমাৰ চৰকাৰৰ বিভিন্ন অনুষ্ঠানসমূহৰ মাটি যাতে চৰকাৰী হৈ নাথাকি নামঘৰৰ নামত মন্দিৰৰ নামত স্কুলৰ নামত কলেজৰ নামত বিদ্যালয়ৰ নামত আৱণ্টিত হ'ব পাৰে তাৰ বাবেও আমি বিশেষ ব্যৱস্থা গ্ৰহণ কৰিম ৰাজ্যৰ ৰাজহ আইনে আৰু ৰাজহ ব্যৱস্থাই যাতে প্ৰতিগৰাকী লোকক সহজভাৱে সেৱা আগবঢ়াব পাৰে তাৰ বাবে অসমত আমি চৌসত্তৰটা নতুন মহকুমা বা সম জিলা আমি অহা দুই অক্টোবৰত নিৰ্মাণ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ বড়ো চুক্তি অনুসৰি ষাঠিখন নতুন গাঁও অবিভক্ত শোণিতপুৰ জিলাৰ নতুন গাঁও বি টি এ ডিলৈ ট্ৰান্সফাৰ কৰি আমি আমাৰ এক জাতীয় দায়িত্ব পালন কৰিলোঁ শ্ৰদ্ধাৰ ৰাইজ আমি অসমৰ জৈৱ বৈচিত্ৰ ৰক্ষাৰ বাবে আমি এক বিশেষ কামত লিপ্ত হৈছোঁ যোৱা তিনিটা বছৰত এশ সাতষট্টিশ স্কুৱেৰ কিলোমিটাৰ ভূমি আমি এক বিশেষ সম্প্রদায়ের পরা উদ্ধার অসমৰ বনভূমিক আৰু অধিক কৰিবৰ বাবে আমি সফল হয়েছ এশ সাতষট্টি স্কুয়ার কিলোমিটার মানে ডাঙৰ এনে বিখাল ভূমি পৰা যি যাত্রা আমি আরম্ভ করেছিল পৰা এই সমগ্ৰ সময়ছোৱাত লাণ্ডিঙলৈকে বটদ্ৰৱালৈকে এশ সাতষট্টি স্কুৱেৰ কিলোমিটাৰ যি বনভূমি এটা বিশেষ সম্প্ৰদায়ৰ লোকে দখল কৰি আছিল তাক আমি উচ্ছেদ কৰি বন বিভাগলৈ হস্তান্তৰ কৰিবলৈ আমি সক্ষম হৈছিলোঁ আজি এই স্বাধীনতাৰ তিৰংগ পতকাৰ তলত থিয় হৈ অসমৰ সাতখন ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা মানস ডিব্ৰু চয়খোৱা ওৰাং ৰায়মনা দিহিং পাটকাই আৰু নামেৰিৰ লগত অসমৰ অষ্টমখন ৰাষ্ট্ৰীয় উদ্যান হিচাপে বি টি এ ডিৰ চিকনা জাৰক আমি ঘোষণা কৰিবলৈ পাই গৌৰৱ অনুভৱ কৰিছো শ্ৰদ্ধাৰ ৰাইজ লাহে লাহে আমি অসমৰ বানপানীৰ সমস্যাৰ স্থায়ী সমাধানৰ পথো অংকন কৰিবলৈ প্ৰচেষ্টা কৰিছো লেণ্ড ৰিক্লেমেশ্যন ব্ৰহ্মপুত্ৰই যি মাটি লৈ গৈছিল তাক পুনৰ উদ্ধাৰৰো আমি এক নতুন কাৰ্যসূচী ৰূপায়ণ কৰিছো বগী নদীৰ তলত এক বিশাল ভূমি আমি ব্ৰহ্মপুত্ৰৰ পৰা উদ্ধাৰ কৰাৰ প্ৰথম প্ৰচেষ্টাত আমি সফল হৈছিলো মই বিশ্বাস কৰো যে অসমৰ বানপানীৰ স্থায়ী সমাধানৰ লগতে ব্ৰহ্মপুত্ৰত যা যোৱা জিন যোৱা ভূমি আমি পুনৰ উদ্ধাৰৰ বাবে এক দীৰ্ঘমাদী আঁচনি আমি ৰূপায়ণ কৰিব পৰা পৰিৱেশত আজি আহি থিয় হৈছোঁ শ্ৰদ্ধাৰ ৰাইজ আপোনালোকে জানে যে আমাৰ চৰকাৰে দায়িত্ব লোৱাৰ পৰা আমি অসমত এটা নতুন সংস্কৃতি আৰম্ভ কৰাৰ বাবে প্ৰচেষ্টা কৰিছিলো এখন কৰোণাময়ী সমাজ এখন মমতাময়ী সমাজ যিখন সমাজে আমাৰ জ্যেষ্ঠজনক সুৰক্ষা দিয়ে পিতৃ মাতৃ বন্দনা কাৰ্যসূচীৰে ছয় আৰু আঠ নৱেম্বৰত আমি পুনৰ এবাৰ চৰকাৰী কৰ্মচাৰীসকলক পিতৃ মাতৃৰ লগত পাঁচটা দিন কটোৱাৰ বাবে সুযোগ আৰু আমি সুবিধা প্ৰমাণ আমি প্ৰদান কৰিম অসমৰ বেচৰকাৰী খণ্ডৰ স্বত্বাধিকাৰসকলকো মই আহ্বান জনাম যে আপোনালোকেও আপোনালোকৰ প্ৰতিষ্ঠানত কাম কৰা প্ৰতিজন কৰ্মচাৰীক ছয় সাত আঠ ন দহ শুক্ৰ শনি ৰবি বুধ বৃহস্পতি এই পাঁচটা দিন আপোনালোকে ছুটি দিবৰ বাবে চেষ্টা কৰক যাতে আমি সকলোৱে মিলি পিতৃ মাতৃৰ ওচৰলৈ পুনৰ উভতি যাব পাৰোঁ শ্ৰদ্ধাৰ ৰাইজ আমাৰ চৰকাৰে এজন চৰকাৰী কৰ্মচাৰীৰ মৃত্যু হ'লে তেওঁক অৱসৰলৈকে আমি পেঞ্চনৰ ব্যৱস্থা কৰোঁ চৰকাৰে এইবাৰ সিদ্ধান্ত লৈছে যে এজন সন্তানৰ পেঞ্চনত তেওঁৰ বৃদ্ধ পিতৃ মাতৃৰো অধিকাৰ আছে